নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। মোক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চাৰ্টিফিকেট নালাগে। দিছপুৰ থানাত সাংসদ অজিত কুমাৰ ভূঞা, হিমন্ত বিশ্ব শৰ্মাই মিছা কথা কোৱাত এক নম্বৰত আছে। বিজেপি নেতা অশোক শৰ্মালৈ কিয় মৌন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? অজিত ভূঞাই মন্তব্য কৰিছে। দিছপুৰ আৰক্ষী থানাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাই। মুখ্যমন্ত্ৰীয়ে মিয়া চাফা কৰি দিম বুলি কোৱাত এই এজাহাৰ দাখিল কৰে অজিত কুমাৰ ভূঞাই। ভূঞাৰ মতে সংবিধানৰ শপত লৈ মুখ্যমন্ত্ৰী হোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিয় এটা নিৰ্দিষ্ট সম্প্ৰদায়ক টাৰ্গেট কৰি ল'ব? অজিত কুমাৰ ভূঞাই লগতে মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰৰ দাবী জনায়। সাংসদ অজিত কুমাৰ ভূঞাৰ অভিযোগ, হিমন্ত বিশ্ব শৰ্মাই বিজেপিলৈ আহি ঘৃণা বিয়পাইছে। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক বুঢ়াঙুলি দেখুৱাইছে হিমন্ত বিশ্ব শৰ্মাক মিয়া সম্প্ৰদায়ক লৈ এনে কথা ক'বলৈ অধিকাৰ কোনে দিলে? অজিত ভূঞাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কেইবাটাও ধাৰাত গোচৰ ৰুজু কৰি তদন্ত কৰিবলৈ আহ্বান জনায়। অজিত ভূঞাই লগতে কয় যে তেওঁক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চাৰ্টিফিকেট নালাগে। অজিত কুমাৰ ভূঞাই কয়, যদি ৰাজ্যসভাৰ নিৰ্বাচনত মোক সহায় কৰিছিল তেন্তে আজিয়েই দলৰ পৰা অব্যাহতি দিব লাগে হিমন্ত বিশ্ব শৰ্মাক। এই ক্ষেত্ৰত জে পি নাড্ডাক দাবী জনায় সাংসদগৰাকীয়ে। ৰাজ্যসভাৰ সাংসদগৰাকীয়ে লগতে কয়, হিমন্ত বিশ্ব শৰ্মা খিলঞ্জীয়া প্ৰেমী নহয়, এইখন খিলঞ্জীয়া বিৰোধী খচৰা। মই নিৰ্বাচন খেলি সাংসদ নহওঁ, মোৰ তেনেকুৱা উদ্দেশ্য নাই। হিমন্ত বিশ্ব শৰ্মাই মিছা কথা কোৱাত এক নম্বৰত আছে। বিজেপি নেতা অশোক শৰ্মাক লৈ কিয় মৌন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? দুই নম্বৰৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নগাঁও সদৰ থানাত গোচৰ ৰুজু কৰা হৈছে। অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ ওপৰত কৰা মন্তব্যৰ বিৰুদ্ধে এই এজাহাৰ দাখিল কৰা হৈছে। মিয়াৰ বাবে বজাৰত বস্তুৰ দাম বৃদ্ধি হোৱা বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পথ উড়ন সেতুৰ পৰা মিয়া চাফা কৰি দিম বুলি কৈছিল মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নগাঁও সদৰ থানাত গোচৰ ৰুজু কৰা হৈছে। অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ ওপৰত কৰা মন্তব্যৰ বিৰুদ্ধে এই এজাহাৰ দাখিল কৰা হৈছে। মিয়াৰ বাবে বজাৰত বস্তুৰ দাম বৃদ্ধি হোৱা বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে। তিনি নম্বৰ খবৰটি হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ল AIUDF। দেওবাৰে অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্টে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত গোচৰ ৰুজু কৰে। দলৰ সাধাৰণ সম্পাদক তথা বিধায়ক আমিনুল ইছলামে সংবাদ মাধ্যমক এই বিষয়ে অৱগত কৰিছে। আমিনুল ইছলামে কয়, নিৰ্বাচন আয়োগক দিয়া সীমা নিৰ্ধাৰণ ক্ষমতাক প্ৰত্যাহ্বান জনাই আমি উচ্চতম ন্যায়ালয়লৈ প্ৰস্তাৱ আগবঢ়াইছোঁ। AIUDFৰ নেতাগৰাকীয়ে কয় যে নিৰ্বাচন আয়োগৰ পৰিৱৰ্তে সীমা নিৰ্ধাৰণ আয়োগে পূৰ্বৰ দৰেই সীমা নিৰ্ধাৰণৰ অনুশীলন চলাব লাগে। আমিনুল ইছলামে লগতে কয়, বিজেপিৰ উপকাৰৰ বাবে এই খচৰা সীমা নিৰ্ধাৰণ প্ৰস্তাৱ প্ৰস্তুত কৰা হৈছে যাতে অসমত আগন্তুক লোকসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনত বিজেপিয়ে জয়লাভ কৰে। উল্লেখ্য যে AIUDFৰ উপৰিও অসমৰ আন কেইবাটাও বিৰোধী দলেও ৰাজ্যৰ সীমা নিৰ্ধাৰণ প্ৰক্ৰিয়াক লৈ আপত্তি উত্থাপন কৰিছে। চাৰি নম্বৰ খবৰটি হৈছে সাম্প্ৰদায়িক মন্তব্য কৰিও তিঘিল ঘিলনি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। গ্ৰেপ্তাৰৰ দাবী প্ৰাক্তন মুখ্যমন্ত্ৰীৰ। মূল্যবৃদ্ধিৰ বাবে মিয়াক দোষাৰোপ কৰা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কেৱল দেশতে সমালোচনা সীমাবদ্ধ হৈ থকা নাই, আন্তঃৰাষ্ট্ৰীয় স্তৰতো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তীব্ৰ সাম্প্ৰদায়িক আৰু ঘৃণামূলক মন্তব্যৰ বাবে সমালোচিত হৈছে। ইয়াৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ ভাষাৰে আক্ৰমণ কৰিছে দেশৰ এখন ৰাজ্যৰ এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী। জম্মু আৰু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা
পিডিপিৰ সভানেত্ৰী মেহবুবা মুফতিয়ে চোকা ভাষাৰে সমালোচনা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। নিজৰ টুইটাৰ হেণ্ডেলত টুইট কৰি মেহবুবা মুফতিয়ে কয় যে মুখ্যমন্ত্ৰীৰ এই মন্তব্যই বিজেপি নেতৃত্বাধীন চৰকাৰে নিবনুৱা সমস্যা আৰু মুদ্ৰাস্ফীতিৰ মোকাবিলা কৰাত ব্যৰ্থ হোৱাটোকে প্ৰতীয়মান কৰিছে। জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ন্যায়পালিকাক নিজাববীয়া গোচৰ ৰুজু কৰি আইনী ব্যৱস্থা গ্ৰহণৰো দাবী জনাইছে। তেওঁ কয় যে ধাৰাবাহিকভাৱে সাম্প্ৰদায়িক আৰু ঘৃণামূলক তথা সমাজত বিষপাশ্ব বিয়পোৱা মন্তব্য কৰা লোকৰ বিৰুদ্ধে ন্যায়পালিকাই ব্যৱস্থা গ্ৰহণ কৰিব লাগে। উল্লেখ্য যে উচ্চতম ন্যায়ালয়ে ঘৃণামূলক মন্তব্যৰ বিৰুদ্ধে অতি কঠোৰ নিৰ্দেশনা দি থৈছে। সৰ্বোচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা মৰ্মে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে আৰক্ষীয়ে নিজাববীয়া অপৰাধমূলক গোচৰ ৰুজু কৰিব লাগিছিল। যি গোচৰ ৰুজু কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গ্ৰেপ্তাৰ হোৱাটো নিশ্চিত। ইফালে টুইটটোত মুফতি আৰু কয় যে অসমৰ মুখ্যমন্ত্ৰীয়ে মুছলমানক মূল্যবৃদ্ধিৰ বাবে দোষাৰোপ কৰাটোৱে বিজেপি চৰকাৰৰ নিবনুৱা সমস্যা, মুদ্ৰাস্ফীতি আৰু উন্নয়নৰ ব্যৰ্থতাৰহে পৰিচয় দিয়ে। হিমন্ত বিশ্ব শৰ্মাই হিন্দুসকলক মুকলিকৈ আহ্বান জনাইছে যে তেওঁলোকৰ সামান্য যি জীৱিকাৰ পথ, শাক পাচলিৰ বজাৰখনকো বলপূৰ্বকভাৱে কাঢ়ি নিব লাগে। ৰাহুল গান্ধীয়ে দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে সৰব হোৱাৰ বাবেই ন্যায়পালিকাই তৎক্ষণিকভাৱে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ উদাহৰণ দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধেও ন্যায়পালিকাই তদন্ত কৰি তৎক্ষণিক পদক্ষেপ ল'ব লাগে বুলি দাবী কৰিছে মেহবুবা মুফতিয়ে। 5 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। পুনৰ বন্দে ভাৰত এক্সপ্ৰেছত আতংক, পুৱাই ৰেলৰ ডবাত হঠাৎ ডাও ডাওকৈ জ্বলিল জুই। ভূপালৰ পৰা দিল্লী অভিমুখী গৈ থকা অৱস্থাতে বন্দে ভাৰত এক্সপ্ৰেছৰ এটা ডবাত হঠাৎ ডাও ডাওকৈ জ্বলি উঠিল জুই। পুনৰ বন্দে ভাৰত এক্সপ্ৰেছ এক সমস্যাৰ সন্মুখীন হৈছে। ভূপালৰ পৰা দিল্লী অভিমুখী গৈ থকা অৱস্থাতে বন্দে ভাৰত এক্সপ্ৰেছৰ এটা ডবাত হঠাৎ ডাও ডাওকৈ জ্বলি উঠে জুই। লগে লগে অগ্নি নিৰ্বাপক বাহিনী সেই স্থানত উপস্থিত হয়। পুৱা 7:58 বজাত জুই নিৰ্বাপন কৰা হয়। মধ্যপ্ৰদেশৰ কুৰুৱাই কেথুৰা ষ্টেচনত এই ঘটনা সংঘটিত হোৱা বুলি পশ্চিম ৰেলৱে ডবাটো খালী কৰি পৰীক্ষা কৰাৰ পিছতেই জাৰি কৰা এক প্ৰতিবেদনত প্ৰকাশ পাইছে। বেটাৰীৰ বাকচটোত জুই লাগি গৈছিল বুলি জানিব পৰা গৈছে। আণ্ডাৰ গিয়াৰ আছিল বেটাৰীৰ বক্স। খবৰ অনুসৰি ঘটনাটোত ডবাটোৰ সকলো যাত্ৰী সুৰক্ষিত আছে। ৰেলখন আকৌ আৰম্ভ হয়। ডবাটো ট্ৰেফিক আৰু পাৱাৰ ব্লক পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে। সোমবাৰে পুৱা ৰাণী কমলাপতি ৰেলৱে ষ্টেচনৰ পৰা নিজামুদ্দিন অভিমুখে যোৱা বন্দে ভাৰত এক্সপ্ৰেছৰ C40 কম্পাৰ্টমেণ্টৰ বেটাৰী ডবাত এই অগ্নিকাণ্ড সংঘটিত হয়। ট্ৰেইনৰ নম্বৰ আছিলে 20171। অগ্নিকাণ্ডত কোনো লোকৰ মৃত্যু হোৱা নাই। সকলো যাত্ৰীক নিৰাপদে উলিয়াই অনা হৈছে। 6 নম্বৰ খবৰটি হৈছে বুঢ়াচাপৰি অভয়াৰণ্যত বন বিভাগৰ গুলীচালনাত মহিলাৰ মৃত্যু, আহত হৈছে 6 জন। গুলীচালনাত আহত হৈছে 6 জন। বুঢ়াচাপৰি অভয়াৰণ্যৰ পূব লাঠিমাৰীত এই ঘটনা সংঘটিত হৈছে। বুঢ়াচাপৰি অভয়াৰণ্যত বন বিভাগৰ গুলীচালনাত এগৰাকী মহিলাৰ মৃত্যু হৈছে। গুলীচালনাত আহত হৈছে আন 6 জন। বুঢ়াচাপৰি অভয়াৰণ্যৰ পূব লাঠিমাৰীত এই ঘটনা সংঘটিত হৈছে। আহত 3 জনক চিকিৎসাৰ বাবে নগাঁওলৈ প্ৰেৰণ কৰা বুলি জানিব পৰা গৈছে। আহতসকল ক্ৰমে আহমদ আলী, ৰমজান আলী, ফাতেমা খাতুন, ফংশেৰ আলী। 2জনৰ নাম বৰ্তমানেও জানিব পৰা হোৱা নাই। বুঢ়াচাপৰি অভয়াৰণ্যৰ অন্তৰ্গত পূব লাঠিমাৰীৰ উচ্ছেদিত ভূমিত বাসগৃহ বনাই পুনৰ বেদখল কৰাৰ অভিযোগ আহতসকলৰ বিৰুদ্ধে। 9 নম্বৰ খবৰটি হৈছে আন ৰাজ্যৰ চৰকাৰক সমালোচনা কৰি থাকিলে বান সমস্যা সমাধান নহয়। অৰবিন্দ কেজৰিৱালক কটাক্ষ হিমন্ত বিশ্ব শৰ্মাৰ। দিল্লীৰ শেহতীয়া বান পৰিস্থিতিক লৈ অৰবিন্দ কেজৰিৱাল নেতৃত্বাধীন আম আদমী পাৰ্টীৰ চৰকাৰক তীব্ৰ সমালোচনা কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দিল্লীৰ মুখ্যমন্ত্ৰীক তীব্ৰ সমালোচনা কৰি হিমন্ত বিশ্ব শৰ্মাই কয় যে আন ৰাজ্যৰ চৰকাৰক দোষাৰোপ কৰিলে বান সমস্যাৰ সমাধান নহয়, ইয়াৰ পৰিৱৰ্তে নিজৰ ৰাজ্যৰ বান সমস্যাত গুৰুত্ব আৰোপ কৰিব লাগে। দেওবাৰে নতুন দিল্লীত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত হিমন্ত বিশ্ব শৰ্মাই কয় হাৰিয়ানা আৰু উত্তৰ প্ৰদেশৰ পৰা অহা পানীৰ বাবেই দিল্লীৰ বানপানীৰ সৃষ্টি হোৱা বুলি বিভিন্ন বক্তব্য দেখিবলৈ পাইছোঁ। পানীয়ে কোনো ভূগোল নাজানে। অসমে অৰুণাচল প্ৰদেশ, চীন আৰু ভূটানৰ পৰাও পানী লাভ কৰে। অসম এখন গ্ৰাহক ৰাজ্য।
কিন্তু আমি তেওঁলোকক সমালোচনা নকৰোঁ, কাৰণ আমি বিশ্বাস কৰোঁ যে এইটো এটা প্ৰাকৃতিক পৰিঘটনা আৰু ইয়াৰ বাবে আমি বৈজ্ঞানিক সমাধান নিৰ্ধাৰণ কৰিব লাগিব। ইয়াৰ পূৰ্বে আজি হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে শেহতীয়া বানপানীৰ বাবে নিজৰ ৰাজ্যক দোষাৰোপ কৰা দিল্লী চৰকাৰক তীব্ৰ সমালোচনা কৰে। তেওঁ কয়, এই দোষাৰোপ দেশ খেলখন ভাল নহয়, ই মানৱতাৰ স্বাৰ্থত নহয়, ৰাষ্ট্ৰ বা দেশৰ স্বাৰ্থতো নহয়। এনে অভিযোগেৰে তেওঁলোকে হাৰিয়ানাক বদনাম কৰিব নোৱাৰে। নিজকে ৰক্ষা কৰিবলৈ কাৰোবাৰ ক্ষতি কৰাটো কেতিয়াও কাৰো মনলৈ আহিব নালাগে। নিজ মনৰ মানুহেহে এই কাম কৰিব পাৰে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি আপোনালোকৰ ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিব।